এক্সপিৰিয়েঞ্চ তো আজি মানে প্ৰথমবাৰ চলাব খুজিছো কাৰ তো মোৰ লগত আছে এবিনি ভাগিন তো এদিন যে লগ পাইছিলে এদিন যে দেখা পাইছিলে আপোনালোকে ভাগিন ড্ৰাইভাৰ ভাগিন মোৰ লগত তো ভাবিছো প্ৰথমবাৰ মেমৰি হিচাপে তাৰমানে ভিডিঅ'টো আপোনালোকক দেখাব বিচাৰিছো প্ৰথমবাৰ ফাৰ্ষ্ট এক্সপিৰিয়েঞ্চ সকলোৰে মজা হয় না ফাৰ্ষ্ট এক্সপিৰিয়েঞ্চটো মানে মনত ৰখাটো দৰকাৰ নেকি সব বস্তুতে আৰু মেমৰিবল হয় স্মৰণীয় হয় না মনত থাকি যায় বস্তুটো এই প্ৰথমবাৰ গাড়ী চলাইছিলোঁ তাকো 4 চকীয়া তো আজি আপোনালোকক দেখাব বিচাৰিছোঁ পাৰ্টনাৰৰ গম না ইপিনে মাত্ৰ ধৰি এখন ইউজ কৰিব লাগে এইটো হৈছে ব্ৰেকটো আপোনালোকক দেখাই আছোঁ বাৰু এইটো ব্ৰেক না এইটো এক্সিলেটাৰ এইটো ক্লাছ হয় মাজৰটো ব্ৰেক আৰু এইটো এক্সিলেটাৰ তো সব হনুমান গিয়াৰ এইটো হৈছে গিয়াৰটো অলপমান মিলাওঁতে অলপমান কিবা হয় কনফিউজন হয় মানে ক'ত কি ধৰিব নোৱাৰি না পুৰণা গাড়ী নতুন গাড়ী হ'লেও ধৰিব নোৱাৰি ফাৰ্ষ্ট টাইম চলাইছোঁ তো কেনেকুৱা লাগে তো আপোনালোকক দেখাই আছোঁ আৰু কি দেখাব লগা আছে তাতে আৰু পিনিটো কি আপাৰ দিপাৰ ছিগনেল মানে কয় দি যা এইটো কি বুলি তো এতিয়া পুৰা গাড়ী চলাম তো বহুত এক্সাইটেড হৈছোঁ আৰু এইপিনে আছে কস্তুৰী ভাই বুলি কৈ দে কস্তুৰীকটো আপোনালোকে চিনে পায় মই কিন্তু চলাব নাজানো গাড়ী তাৰপিছত এইপিনে উঠি আছে ভয় কৰা নাই নেকি তাই আজি পুৰা কাটাৰ কৈ দিছে কাৰাটা মাৰি দি চুইট কাটিং বোলে আৰু এইপিনে এতিয়া মোক শিকাব ভাগিন দাদা শিকাইছিল এতিয়া মই গাড়ী ষ্টাৰ্ট দি আছো বঢ়িয়া কৰি যাব চাগে গুলি হাৰিছিল এটা ৰেকৰ্ডিং আছে তো এতিয়া মই বঢ়িয়াকৈ ষ্টাৰ্ট দিওঁ ষ্টাৰ্ট হৈ গ'ল গাড়ী ষ্টাৰ্ট হৈ গ'ল এতিয়া গৈ আছোঁ বঢ়িয়া কৰি ফাৰ্ষ্ট টাইম এক্সপিৰিয়েঞ্চ মজা এক্সপিৰিয়েঞ্চ কস্তুৰী ভাই কি ৰকম লাগছে ভাই বহুতখিনি এনেকে লৈ যাওঁ চিধাই সেনেকে 1 নম্বৰ গেয়াৰত লৈ যাওঁ তলত নামাই দি হ'লে এইফালে তলত আহি যাওঁ দেউ চাইডে উঠি দি গাড়ী এখন আছিল বঢ়িয়াকৈ কাটি উঠাই দিলোঁ পাৰচোন নাই আৰু কি কৰিব লাগিব এতিয়া কি কৰিব আৰু ক'ত বেছি ফ'কাছ দিব লাগিব আৰু ফ'কাছ কাৰণে এতিয়া বাহিৰত যাব লগা হ'লে ফ'কাছটোতো ফ্ৰণ্টত দিব লাগিব মানে ক'ৰবাত দেৰি লাগলি আৰু ফ্ৰণ্টত ছাইডটো কেনেকৈ আন্দাজ থাকিলে পাছ হয় দিওঁ নাই Growing up, parents got me a guitar. Said you could do anything, kid, you could go far. You could be the president, fireman, race cars. The sky's the limit, kid, so shoot for the stars. So I strummed that guitar every day. Found the passion for music, never went away. I joined a couple bands and played a few shows. Tried to impress the girl in the front row. But soon enough, everything starts to change. As you grow up, nobody treats you the same. They try to take your future and make it real safe. You could be a doctor, accountant, or something sane. But yo, whatever happened to the sky was the limit. I fell in love with music, never thought it was a gimmick. I worked so hard on every tune and every single lyric. My whole identity depended on being artistic. Now you wanna strip that away, so you feel okay? Cause if I make it to the top, what does that really say? That you shouldn't have given up, that you made the mistake? But if I fail, you feel much better about picking your lane, right? Yeah, things are gonna get better real soon. Yeah, I'ma just do me, you just do you. So guys, জীৱনত প্ৰথমবাৰ কাৰ চলাই আছোঁ বহুত বেছি ভাল লাগিছে I got a clear view. We're gonna make it soon. Just keep pushing through. Yo,
এটা চেঞ্জ কৰি লওঁ চাইডত লাগিল নেকি এখন এই গাড়ী অহাৰ পিছত এখন হাতত ধৰিব নালাগে দেচোন গোটাই ইমান কিবা হোৱা নাই বেটেৰী ল'ম আছে ব্ৰেক মাৰ বল চাৰিত লুগাই লৈছা হা ক্লাছ যাবা এইটোহে দুই বল ক্লাছ মাৰ একত ল এনেকৈ নেগেলি ৰখি গেলি একত দে মাৰ হ'ব দিয়ক মাজেদি পাৰে দিটো ঘপককে কাহত কাটিবা সুইট মাৰি দিয়া তা আৰু ভাল আৰু এটা মু পারবো এবার যাবো না তোক যাবারিছি আমরা জো সাইডে ওকে আপনারা কি মারা এ মনে হয় I won't give up, I won't back down till the line six shit underneath the deep ground. I won't give up, I won't back down. There's nobody stopping me except for me now. I won't give up, I won't back down till the line six shit underneath the deep ground. I won't give up, I won't back down. There's nobody stopping me except for me now. মই ইৰৈদান পাৰা হৈ গ'লো গাইছ আৰু পিনে আছে পুৰা দুনিয়াৰ মানুহ কাষ্টমাৰ তেতিয়া মই লৈ গৈছোঁ শ্বিলং এই বা আমুল চামুল ভাত চাত এৰি দিব পৰা হৈ গৈছোঁ বাপৰে বাপ এৰি দিওঁ নেকি নদীৰ কিনাৰে কিনাৰে গৈ আছোঁ এতিয়া পাৰ চাইড চাবা চাই আছোঁ টেনশ্যন নলবি এই বৰেকে ধৰছেগে এই গাড়ীত লাগিল গাড়ীত নেকি লাগালে রাস্তা দিয়ে তো খাওয়া আইসি গোটা একদিনতে গালি খাই পেলালো গালি খাই পেলালো নেকি বঢ়িয়া বঢ়িয়া মজা লাগিছে কেনে পাইছা চলি মইতো বিৰাট আমেজ পাইছো বঢ়িয়া বঢ়িয়া She just wants to flirt, so I flirt right back. I just put in work, yeah, I work like that. Got me falling and it hurts, yeah, it hurts so bad. Falling and it's worth everything I have. I could feel the butterflies multiply every আহি পালে তো এতিয়া আমি কুমনগৰ আহি পালো কুমনগৰত আহি এতিয়া আমি ঠাণ্ডা খাম বঢ়িয়া সুনীলৰ দোকানত এতিয়া বঢ়িয়াকৈ ঠাণ্ডা খাম এতিয়া একদম ইজি হয় একদম বাইকৰ দৰে এইপিনে এইটো হৈছে ক্লাছ দৰে হয় যেনে হাতৰ লগত আমি কৰোঁ এইটো হৈছে ভৰিৰ লগত কৰিব লাগে তো চব ইজিয়ে তো চলাই